দুশ টকাৰ কাৰণে ইটাৰে মৰি আহিছে হেলমেটেৰে মৰি আছে পিছততো গম পোৱা মতেতো মানে এতিয়া হয়তো তেওঁ মুছ মুখৰ ওচৰত নাই বাৰু পিছত গৈ পেলাই তেওঁলোকে সেই অটোখনৰ পৰা কিবা লোহাও উলিওৱা বুলি মই শুনিছিলোঁ আপোনালোকৰ সাংবাদিক বন্ধুকেইজনমান যদি তাত উপস্থিত নাথাকিল হয় কালি হয়তো সেইটো ঘটনা আজি হয়তো আমি তেওঁ ডেট বুলি পালোঁ হয় ৰেপিড' চালকৰ ওপৰত নিৰ্মম অত্যাচাৰ গুৱাহাটী মহানগৰীত আজিৰ পৰা বহুত দিন আগৰ পৰা হৈ আছে কালি ৰাতিৰে ঘটনা এতিয়ালৈকে আমি আহি ইয়াত কোনো এজন বৰমূৰীয়াক লগেই পোৱা নাই তো তেওঁলোকে কেতিয়া তেওঁলোকক আনিব কেতিয়া ধৰিব সেইটোহে এটা ডাঙৰ প্ৰশ্ন পুৱাৰ ভাগৰ পৰা আমি সেই চাঞ্চল্যকৰ ঘটনা কথা খবৰ ইতিমধ্যে আমি দি গৈছোঁ যে নিৰাপত্তাহীন গুৱাহাটী মহানগৰীত নিশা আচলতে কি কি চলে খুৰা শক্ত যুৱক কি ধৰণৰ উভণ্ডালি কৰে নিচা শক্ত যুৱকে কি ধৰণে ডকাইতিৰ কাৰ্যত লিপ্ত হয় আৰু কালি সেই ঘটনা সংঘটিত হৈছিল এগৰাকী হাতীখোৱা যুৱক যিগৰাকী যুৱক দীপজ্যোতি ঠাকুৰীয়া আৰু তেওঁ যাত্ৰীৰ অপেক্ষাত ৰৈ আছিল পেছাত তেওঁ এগৰাকী ৰেপিড' চালক আৰু যা যাত্ৰীৰ অপেক্ষাত ৰৈ থকা সময়তে চাৰিজনীয়া এটা ডকাইট্ৰুপী দল আৰু সেই ডকাইট্ৰুপী যুৱকৰ দলটো নিচা শক্ত অৱস্থাত আছিল আহি দ্বীপজ্যোতি যিগৰাকী অসহায় দ্বীপজ্যোতিক তেওঁলোকে ধন দাবী কৰিছিল আৰু ধন নিদিয়াৰ পাছত উপজ জুপৰি আক্ৰমণ খেদি খেদি আক্ৰমণ কৰা হৈছিল তেওঁক হাতত থকা ইটাৰে তেওঁক মূৰত প্ৰচণ্ডজোৰে আঘাত কৰা হৈছিল আৰু মূৰ ফালি গৈছিল কিন্তু ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীৰ যি চৰিত্ৰ অতি ৰহস্যজনক তেওঁলোকে তদন্ত কৰিব লাগিছিল অসুস্থ আঘাতপ্ৰাপ্ত দীপজ্যোতি ঠাকুৰীয়াক তেওঁলোকে মেডিকেলত ভৰ্তি কৰাব লাগিছিল কিন্তু কেইটামান ভিডিঅ' ফুটেজ ঘটনাৰ কেইটামান ভিডিঅ' ফুটেজ লৈ পেলাই আৰক্ষীয়ে দায়িত্ব সামৰিলে আৰু যাক লৈ এতিয়া আৰক্ষীৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছে কি কৰি আছিল কিয় এই ধৰণৰ ঘটনা বাৰে বাৰে গুৱাহাটী মহানগৰত সংঘটিত হয় কিয় নিৰাপত্তাহীনতাত ভুগিবলগীয়া হয় সাধাৰণ নাগৰিক এই মুহূৰ্তত অলাবেৰ সন্থাৰ তেওঁলোক আছে ৰেপিডিঅ' সন্থাৰ তেওঁলোক বিষয়ববীয়া তেওঁলোক এই গোটেই ঘটনাৰ উচিত তদন্ত বিচাৰি দিছপুৰ থানাত হাজিৰ হৈছে কি হৈছিল আৰু কিয় বাৰে বাৰে এই ধৰণে টাৰ্গেট হয় ৰেপিডিঅ' চালক বা সাধাৰণ নাগৰিকৰ নিৰাপত্তা কিয় নোহোৱা হৈছে গুৱাহাটী মহানগৰীত হয় ইয়াৰ ওপৰতো আমি ইয়াৰ আগতে দিছপুৰ থানাত আমি আহিছিলোঁ এইটোৱে প্ৰথম ঘটনা নহয় বা এইটোৱে প্ৰথম এটা ঘটনা নহয় ইয়াৰ আগতো এনেকুৱা ঘটনা ব মানে হৈছে বা প্ৰতিদিনে হয় বুলি ক'লেও ভুল নহয় ৰেপিড' চালকৰ ওপৰত নিৰ্মম অত্যাচাৰ গুৱাহাটী মহানগৰীত আজিৰ পৰা বহুত দিন আগৰ পৰা হৈ আছে আৰু কেতিয়া বন্ধ হ'ব আমি আচলতে পুলিচ প্ৰশাসনক মানে তাকেই প্ৰশ্ন কৰিব বিচাৰিম যে কেতিয়া এইটো মানে বন্ধ হ'ব আৰু দুই নম্বৰ আৰু যোৱাকালি যিটো ঘটনা হ'ল নিশা এঘাৰটা বজাত এজন অসমীয়া ল'ৰাই পেটৰ তাৰনাত গুৱাহাটীৰ মাজমজিয়াত দুটা পইচাৰ বিনিময়ত ওলাই অহাৰ বিনিময়ত তেখেতৰ যি ধন দাবী কৰি তেখেতৰ ওপৰত উপৰ্য পৰি প্ৰহাৰ কৰা হ'ল ইটাৰে মাৰি মূৰ ফাটাই মানে ফালি দিয়া হ'ল আপোনালোকৰ সাংবাদিক বন্ধু কেইজনমান যদি তাত উপস্থিত নাথাকিল হয় কালি হয়তো সেইটো ঘটনা আজি হয়তো আমি তেওঁ ডেট বডি পালোঁ হয় তাৰ বাবে আমি সংবাদ মাধ্যমক আৰু সাংবাদিক বন্ধুসকলক আমি বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমি অল গুৱাহাটী বাইক টেক্সি অপাৰেটৰ ইউনিয়নৰ ফালৰ পৰা আৰু সাংবাদিক বন্ধুসকলে পুলিচৰ জেগাত সাংবাদিক বন্ধুসকলে নিজে গা পাতি লৈ তেওঁক যি যিধৰণে জি এম চি এছত ভৰ্তি কৰালে আৰু পুলিচৰ যিটো মানে তাত মানে ভূমিকা সঁচাই ৰহস্যজনক আৰু আমি আজি সেইকাৰণে দিছপুৰ থানাত আহিছোঁ এতিয়া এফ আই আৰ লৈ আহি আহিছোঁ আমি এতিয়ালৈকে এজনৰ বৰমূৰীয়াক আমি লগ পোৱা নাই তথাপিও আমি ৰ'ম টনাস্থলীত আৰক্ষী উপস্থিত হৈ প্ৰথমে আঘাতপ্ৰাপ্ত দীপজ্যোতি ঠাকুৰীয়াক চিকিৎসালয়ত ভৰ্তি কৰাব লাগিছিল কিন্তু সেইধৰণৰ কোনো ব্যৱস্থাই নকৰিলে আৰক্ষীয়ে বৰঞ্চ কেইটামান ভিডিঅ' ফুটেজ সংগ্ৰহ কৰিয়ে দায়িত্ব সামৰিলে হয় এইটো খুব লজ্জাজনক আচলতে যিটো সময়ত পুলিচেই নিৰাপত্তাৰ বাবে পুলিচক আমি বিশ্বাস কৰোঁ বা পুলিচৰ ওপৰত আমি বিশ্বাস কৰিয়েই আমি গোটেই সমাজখন চলি আছে সেই সময়ত পুলিচৰ এনেকুৱা এটা নিৰাপত্তাহীনতাত যদি পুলিচেই আমাক পেলাই দিয়ে বা পুলিচে যদি তেওঁলোকাকৈ সহায় নকৰে তেনেহ'লে এইটো খুব লজ্জাজনক কথা হৈছে এইটো আচলতে পুলিচে কেতিয়াও কৰিব নালাগে পুলিচ আমাৰ বন্ধু হয় সদায় বন্ধুত্বৰে থাকিব লাগে আৰু আমাক সহায় কৰিব লাগে আমি তেওঁলোকক সদায় সহায়ৰ বাবে তেওঁলোকক আমি বিচাৰোঁ আৰু এটা কথা নিশা যিহেতু আপোনালোকে এইধৰণে ৰেপিডিঅ' চালকৰ লগত জড়িত কোনোবা অ'লা উবেৰৰ লগত জড়িত নিশা আপোনালোকে গুৱাহাটীৰ বিভিন্ন যাত্ৰীক ইঠাইৰ পৰা সিঠাইলৈ লৈ যায় গুৱাহাটীত নিশা কি ধৰণৰ এটা পৰিৱেশ হয় আপোনালোকে নিজে দেখা পায় বিশেষকৈ গুৱাহাটীৰ যিসমূহ বাৰ সেই বাৰসমূহ তেওঁলোকৰ যদি অনুমতি থাকে নিশা বাৰটা বজালৈকে খোলা কিন্তু দুটা তিনিটালৈকে খোলা দেখা পাওঁ আৰু এই ধৰণৰ ঘটনা বেছিভাগ বাৰসমূহৰ সন্মুখতে ঘটে হয় আপুনি বৰ্তমান যদি গুৱাহাটীখনত চাব যায় বাৰসমূহ আচলতে বাৰটা বজাত বন্ধ হৈ যাব লাগে কিন্তু আমি আমাৰ যিসকল ৰাইডাৰ থাকে ৰাতি দুই তিনিটা বজাতো সেই বাৰৰ পৰা ওলাই অহা বা বাৰৰ পাছফালৰ পৰা বা কোনোবা গলিৰ পৰা ওলাই অহা আমি সেনেকুৱা যাত্ৰী লগ পাওঁ যি সম্পূৰ্ণ নিচাযুক্ত অৱস্থাত থাকে ক'ত যায় কি কৰে তেওঁলোকে নিজেই নাজানে সেইখিনি সময়ত আমাৰো এটা মানে নিৰাপত্তাহীনতাত আমি মানে ভুগোঁ যেন আমাৰ এটা অনুভৱ হয় ঘটনা দহ ঘণ্টা উকলি গ'ল এই মুহূৰ্তলৈকে কিন্তু আৰক্ষী অপৰাধীৰ চাহটোকে বিচাৰি পোৱা নাই নহয় এতিয়ালৈকে বিচাৰি পোৱা নাই মানে আমিও সেই বিষয়ববীয়া বৰমূৰীয়াক যিখন এজাহাৰ দিব আহিছোঁ আমিও তেওঁলোকক বিচাৰি পোৱা নাই এতিয়ালৈকে অহা নাই বাৰু যিয়েই নহওক যোৱাকালি যিটো ঘটনা হৈ গ'ল সাংবাদিক বন্ধুবিলাকে যিখিনি আমাক তেওঁলোকৰ ওচৰত আমি সদায় চিৰকৃতজ্ঞ এতিয়া কথা হ'ল আপুনি অলপ আগতে আমাৰ সম্পাদক ডাঙৰীয়াক সুধিছিলে যে বাৰসমূহ বাৰসমূহ খোলা থাকে বাৰ বজালৈকে খোলা থকা বুলি কয় কিন্তু দুবজা তিনি বজালৈকে হয়তো খোলা থাকে গোটেই ৰাতি হয়তো সৰহ গতিত খোলা থাকে আমি ঘূৰি থকা মানুহবিলাকে গম পাওঁ আৰু যিখিনি সময়ত চৰকাৰখনে আমাৰ ড্ৰাগছৰ এণ্টি ড্ৰাগছৰ ওপৰত অভিযান মানে যিটো ড্ৰাগছৰ ওপৰত অভিযান চলাই পেলাই শলাগ লৈছে বা শলাগ ল'বলগীয়া কাম কৰিছে এতিয়া যোৱাকালি যিটো হ'ল এই তিনিজন ড্ৰাগছ আসক্ত যুৱক বুলি যিটো আমাৰ বাতৰিত প্ৰকাশ পাইছে গতিকে এই ড্ৰাগছ লওয়ার কারণে দুশো টাকা এটা বিচারি পেলায় এজন আমার এই রেপিটি চালক যোনে বিশ ত্রিশ টকার কারণে বিশ টাকা ত্রিশ টাকা এনেকা এইখানে পয়সার কারণে তো গোটাই রাতে পেটোর টাননাত পরিয়ালটার নিজৰ নিজের কারবার কিনা পরিয়াল মেডিকেল আছে বা কিনা নয় কোনো ধরনের বিপদ নহলে হয়তো সেই বাইক চলাই পেলে বিশ ত্রিশ টাকার কারণে ঘুরে নুফুরে সেই লড়জন দুশো টকার কারণে ইটারে মরি আইছে হেলমেটেৰে মূল আছে পিছততো গম পোৱা মতেতো মানে এতিয়া হয়তো তেওঁ মুখৰ ওচৰত নাই বাৰু পিছত গৈ পেলাই তেওঁলোকে সেই অটোখনৰ পৰা কিবা লোহাও ওলোৱা বুলি মই শুনিছিলোঁ কিবা আনি পেলাই তেওঁক মাৰ ধৰ কৰাৰ কাৰণে কেইজনমান অকল সাংবাদিকৰ তৎপৰতাতে সেই ল'ৰাজন বাচিল আমাৰ মানুহ গৈছিলে আমাৰ ইউনিয়নৰ মানুহ গৈছিলে মেডিকেলত খবৰ ল'ব গৈছিলে কিন্তু তেওঁ কোনোবা এটা ৰুমত চিফ্ট কৰিলে দীপজ্যোতি ঠাকুৰীয়া তেওঁৰ নাম চিফ্ট কৰিলে গতিকে তেনেকৈ লগ পোৱাটো সম্ভৱপৰ নহ'ল আমি থানাত আহি পেলাই আমি দহটা বজাত আগে আগে আমি আহি পালোঁ হয়তো দহটা চাৰে দহটাৰ ভিতৰত আমাৰ বিষয়ববীয়া বৰমূৰীয়াবিলাক আহি পাব বুলি আমি ভাবিছিলোঁ কিমান দিন এইদৰে কিমান দিন কিমান দিন নিৰাপত্তাহীনত থাকিব নিৰাপত্তা নিৰাপত্তাহীনতা মানে আমি নিৰাপত্তাহীনতাটো এইটো আচলতে যোৱাকালি আপোনালোকে গম পালেই বুলিহে এইটো এনেকুৱা ধৰণৰ কিমান হৈছে কিমান হৈছে আমাৰ আপোনালোকে মানে বাহিৰত যেতিয়া গাড়ীখন লৈ ওলাই আহে তেতিয়া পৰিয়ালৰ লোকে চিন্তাত পৰিব পৰিয়ালৰ লগত চিন্তাত পৰি থাকে মই নিজে চিন্তাত পৰোঁ মই ঘৰত ঘূৰি যাব পাৰিম নে নোৱাৰিম পৰিয়ালৰ লোকেতো বেলেগেই কথা এইটো মই নিজে চিন্তা কৰোঁ চিন্তাত পাৰোঁ গতিকে ঠিক তেনেকুৱা ধৰণৰ গোটেই ৰাতিখন গোটেই ৰাতিখনে বা দিনে দিনটো আজি কেনেকুৱা ৰ'দ এইখিনি সময়তো মানুহে এই যিটো সেৱা আগবঢ়াই আছে এইটো এটা সেৱাও এই সেৱাটো আগবঢ়াই আছে গতিকে সেইখিনি যদি সদাশয় ৰাইজে বুজি নাপায় ইয়াত আমাৰ ক'বলগীয়া আৰু একো নাই আৰু এটা কথা আমি গণেশগুৰিৰ কথা যদি কওঁ মাজত দিছপুৰ থান এখন সোঁফালে এখন বাৰ বাওঁফালে এখন বাৰ গোটেই গণেশগুৰিয়ে ইয়াত ৰাতি হ'লে যুৱক আৰু যুৱকতী সকলো নিচা শক্তি হয় নিশাটো আপোনাৰ ভদ্ৰ মানুহ ইয়াত আপুনি হয়তো খোজ কঢ়াটো খুব মানে কঠিন হৈ পৰে আচলতে খুব লজ্জাজনক আমিও গুৱাহাটী মহানগৰীয়ে মানে মহানগৰীৰে যিটো কৈ আছে মহা মানে আমি গুৱাহাটী মহানগৰীৰ বাসিন্দা গতিকে মহানগৰীৰ বাসিন্দা হৈ আচলতে আমি খুব লজ্জান্বিত হয় মানে নিশাৰ মহানগৰীখন যদি আপুনি চাব যায় আচলতে তাতেই প্ৰকাশ পায় নিশা আচলতে মহানগৰীখন কি হৈ উঠিছে বা বৰ্তমান যুৱক যুৱতীসকল মানে কোনটো দিশত মানে ধাৱমান হৈছে নিশা হ'লে তেওঁলোকৰ প্ৰকৃত স্বৰূপবিলাক মানে আহে আৰু তাত হয়তো নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীৰ অভাৱ বা আৰক্ষীয়ে যিধৰণে ব্যৱস্থা ল'ব লাগে আমি আজিলৈকে দেখা নাই কি দেখা নাই দেখা নাই নিৰ আৰক্ষীয়ে যদি ব্যৱস্থা ল'লে হয় এতিয়ালৈকে হয়তো সেই দোষীকেইজন এতিয়ালৈকে থানাৰ ভিতৰত থাকিল হয় আপোনালোকে আহিছে ইমান সময় কালি ৰাতিৰে ঘটনা এতিয়ালৈকে আমি আহি ইয়াত কোনো এজন বৰমূৰীয়াক লগেই পোৱা নাই তো তেওঁলোকে কেতিয়া তেওঁলোকক আনিব কেতিয়া ধৰিব সেইটোহে এটা ডাঙৰ প্ৰশ্ন